নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলী আপোনালোকক স্বাগতম জনাইছো বৰপ্ৰাঞ্চল আমাৰ মানৱ জীৱনৰ বাবে এতিয়া এক ভয়ংকৰ বাৰ্তা আহিছে পৃথিৱীৰ উষ্ণতা আৰু যদি মাত্ৰ 2 ডিগ্ৰী বৃদ্ধি পায় তেনহলে কি হ'ব আমাৰ মানৱ সমাজৰ বাবে ভয়াবহ হয়তো প্ৰায় 200 কোটি লোকে জীৱন হেৰুৱাবলগীয়া অৱস্থাৰ সৃষ্টি হ'ব পাৰে আমি কোৱা কথা নহয় বিজ্ঞানীসকলে কোৱা কথা ৰাষ্ট্ৰসংঘই এই ক্ষেত্ৰত উদ্বিগ্নতা প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘই কৈছে যে প্ৰাক ঔদ্যোগিক কালৰ পৰা বৰ্তমান অৱস্থালৈ এই সময়ছোৱা বৰ্তমান লাহে লাহে যেতিয়া গোলকীয় উষ্ণতা হৈছে লাহে লাহে তাপমাত্ৰা বৃদ্ধি পাইছে কিন্তু প্ৰাক ঔদ্যোগিক কালৰ পৰা যদি আমি ধৰো সময়খিনি বা উষ্ণতাৰ যদি আমি হিসাব কৰো আৰু সেই সময়ৰ পৰা এতিয়ালৈকে এই সময়খিনিৰ মাজত আগন্তুক দিনত যদি ইয়াতকৈ 2 ডিগ্ৰী উষ্ণতা বৃদ্ধি পায় তেনেহলে ভাৰতবৰ্ষ পাকিস্তান চীন আৰু আফ্ৰিকাৰ বহুলোকে অকাল মৃত্যু খাপতিব লাগিব উদ্বিগ্নতাৰ এটা ভৰা খবৰ আৰু ৰাষ্ট্ৰসংঘই কৈছে যে পেৰিছ জলবায়ু চুক্তি গ্লাছগো জলবায়ু চুক্তি এই সকলো এতিয়া এক প্ৰকাৰ বিফল হৈ গৈছে পেৰিছ জলবায়ু চুক্তি বা গ্লাছগো জলবায়ু চুক্তিৰ বাস্তৱ ৰূপ দিবলৈ চেষ্টা কৰা হৈছিল প্ৰতিখন দেশৰ সৈতে আলোচনা কৰি যাতে প্ৰতিখন দেশে এই ক্ষেত্ৰত অলপ বিচাৰ বিবেচনা কৰক প্ৰতিখন দেশৰ ৰাষ্ট্ৰনেতাই এই ক্ষেত্ৰত বিচাৰ বিবেচনা কৰক কিন্তু নাই কোনো এখন ৰাষ্ট্ৰনেতাই কোনো এখন দেশৰ চৰকাৰে এই বিষয়বোৰত গুৰুত্ব দিয়া নাই পেৰিছ জলবায়ু চুক্তিৰ ক্ষেত্ৰত বা সেই চুক্তিৰ কথাবোৰ আখৰে আখৰে পালন কৰাৰ ক্ষেত্ৰত বা গ্লাছগোৰ চুক্তিখনৰ কথাবোৰ আখৰে আখৰে পালন কৰাৰ ক্ষেত্ৰত কোনো এখন বিশ্বৰ চৰকাৰে বিশেষ কোনো গুৰুত্ব দিয়া নাই আৰু উন্নত দেশবোৰৰ কথাই সকীয়া উন্নত দেশবোৰে যেন এক প্ৰকাৰ পাত্তাই দিয়া নাই এই কথা মই সহজ ভাষাতে কৈছোঁ পাত্তা বুলি এইকাৰণেই কৈছোঁ কাৰণ তেনেকুৱা শব্দই প্ৰয়োগ কৰিবলৈ আমি বাধ্য হৈছোঁ এতিয়া কাৰণ তেওঁলোকে এই বিষয়বোৰ একেবাৰে মনে দিয়া নাই সুহকা পিছলা নীতি তেওঁলোকে এই ক্ষেত্ৰত গ্ৰহণ কৰি আছে সেই চুক্তিবোৰ বাস্তৱ ৰূপ নোপোৱাৰ ফলত বা তাত থকা সেই নিৰ্দিষ্ট দফাবোৰ আখৰে আখৰে পালন নকৰাৰ ফলত এতিয়া ভুক্তভোগী হ'বলৈ গৈ আছে সিন্ধু নদীৰ উপত্যকাৰ উত্তৰ পাৰ বিশেষকৈ ভাৰতৰ উত্তৰ পাৰ আৰু পাকিস্তানৰ পূব প্ৰান্ত চীনৰো এটা নিৰ্দিষ্ট অঞ্চল আৰু আফ্ৰিকাৰো এটা নিৰ্দিষ্ট অঞ্চলৰ মানুহসকল আৰু তেনেধৰণে হিচাপ কৰিব গ'লে প্ৰায় 200 কোটি লোক প্ৰায় 200 কোটি লোকৰ জীৱনলৈ ভাবুকি নামি আহিছে উষ্ণতা বৃদ্ধিৰ ফলত আৰু মাত্ৰ 2 ডিগ্ৰী যদি চেলছিয়াছ উষ্ণতা বৃদ্ধি পায় তেনেহ'লে এই অঞ্চলবোৰৰ মানুহৰ এক প্ৰকাৰ তেওঁলোক জীয়াই হয়তো নাথাকিব আৰু তেওঁলোক হয়তো মৃত্যুৰ দুৱাৰদলিত উপনীত হ'বগৈ পাৰে আৰু এই কথাটো ৰাষ্ট্ৰসংঘই কৈছে আনকি ছায়েন্স জাৰ্নেলতো প্ৰকাশ পাইছে নেশ্যনেল একাডেমি অফ ছায়েন্সৰ জাৰ্নেলতো এইখিনি তথ্য সন্নিৱিষ্ট কৰা হৈছে ৰাষ্ট্ৰসংঘই উদ্বিগ্নতা প্ৰকাশ কৰিছে নেশ্যনেল একাডেমি অফ ছায়েন্সে এই ক্ষেত্ৰত উদ্বিগ্নতা প্ৰকাশ কৰিছে তাৰপাছতো কাৰো গ্ৰেপ্তাৰ প্ৰকৃততে এই অঞ্চলসমূহত এনেধৰণৰ কিয় প্ৰভাৱ পৰিব উচ্চ আৰ্দ্ৰতা আছে এই অঞ্চলসমূহত আৰু উচ্চ আৰ্দ্ৰতাৰ ফলত গ্ৰীষ্ম প্ৰবাহ যেতিয়া বৃদ্ধি পাব তেতিয়া বায়ুমণ্ডলত যেনেধৰণে ধূলি মাকতিবোৰ শোষণ কৰিব পৰা ক্ষমতা থাকিব লাগে সেই ক্ষমতা বায়ুমণ্ডলে হেৰুৱাই পেলাব আৰু সেই অৱস্থাৰ সৈতে মোকাবিলা কৰিবলৈ আমাৰ মানুহৰ শৰীৰটো নহয় আমাৰ মানুহৰ শৰীৰে সেইখিনি মোকাবিলা কৰিব নোৱাৰিব অঁ তাতো এটা কথা আছে যিসকলৰ কোঠা শীততাপ নিয়ন্ত্ৰিত যিসকলে সুন্দৰ পৰিৱেশত থাকিব পাৰে তেওঁলোকৰ বাবে হয়তো চিন্তাৰ কাৰণ নহ'ব যাৰ ঘৰত এ চি ড্ৰয়িং ৰুমত এ চি যাৰ অফিচত এ চি যাৰ গাড়ীত এ চি তেওঁলোকৰ বাবে হয়তো মই এ চি বুলি কৈছোঁ আচলতে শীততাপ নিয়ন্ত্ৰিত ব্যৱস্থা তেওঁলোকৰ বাবে হয়তো অসুবিধা নহ'ব তেওঁলোকক হয়তো সেই ধূলিয়ে বিশেষ কোনো প্ৰভাৱ পেলাব নোৱাৰিব কিন্তু যিসকল নিম্ন মধ্যবিত্ত লোক যিসকল দৰিদ্ৰ লোক যিসকলে সকলো স্থানতে শীততাপ নিয়ন্ত্ৰিত ব্যৱস্থা কৰিব নোৱাৰে যিসকলে স্বাভাৱিকতে ৰাজপথেদি যাওঁতে খোজকাঢ়ি যাব লগা অৱস্থা বা কোনো ৰাজহুৱা সেৱাৰ বাছত যাব লগা অৱস্থা বা তেওঁৰ ঘৰত যদি সেইখিনি পৰিৱেশ কৰিব পৰা তেওঁৰ আৰ্থিক অৱস্থা নাথাকে তেওঁলোক হ'ব ভুক্তভোগী আৰু উন্নত দেশবোৰে এইবাবে হয়তো সেইবাবে গুৰুত্ব দিয়া নাই কাৰণ উন্নত দেশবোৰৰ ওচৰত সকলোৱে আছে তেওঁলোকৰ ওচৰত অফিচ কাছাৰী তেওঁলোকৰ গাড়ী আনকি আজিকালি তেওঁলোকে অহা যোৱা কৰা ৰাস্তাত এক নিৰ্দিষ্ট ক'ৰবাত এনেধৰণৰ ঘৰ বনাই দিছে যিবোৰ শীততাপ নিয়ন্ত্ৰিত হয়
সেইবোৰেদি তেওঁলোকে অহা যোৱা কৰিব পাৰে। নিৰ্দিষ্ট টানেল বনাই দিছে যিবোৰেদি তেওঁলোকে অহা যোৱা কৰিব পাৰে, যিবোৰ খিতাপ নিয়ন্ত্ৰিত হয়। যদিও এতিয়া বনোৱা নাই, হয়তো ভৱিষ্যতে তেনেধৰণৰ এক ব্যৱস্থা কৰি ল'ব, সেইবোৰ উন্নত দেশ। সেইবাবে তেওঁলোকে গ্লাছগো চুক্তি অথবা পেৰিছ জলবায়ু চুক্তিক গুৰুত্ব দিয়া নাই বা ৰাষ্ট্ৰসংঘৰ কথা কেৰেপ কৰা নাই, ছায়েন্স জাৰ্নেলত প্ৰকাশিত বাতৰিসমূহক গুৰুত্ব দিয়া নাই। তেওঁলোকে জানে যে তেওঁলোকৰ ওচৰত সকলো ব্যৱস্থা কৰি ল'ব পৰা অৱস্থা আছে, সেয়েহে তেওঁলোকৰ হয়তো একো নহ'ব, কিন্তু ক'ব নোৱাৰি, তেওঁলোকৰো অৱস্থা বেয়া হ'বগৈ পাৰে। আৰ্দ্ৰতাৰ ফলত, গ্ৰীষ্ম প্ৰৱাহৰ ফলত হয়তো সেইবোৰ বস্তুৱে কাম নকৰিব পাৰে, কাৰিকৰী বস্তু যিহেতু সেইবোৰ। কিন্তু প্ৰথম ভুক্তভোগী হ'ব লাগিব দৰিদ্ৰ লোকসকল, নিম্ন মধ্যবিত্ত লোকসকল, কাৰণ তেওঁলোকে সেইখিনি ব্যৱস্থা কৰি ল'ব নোৱাৰে। সেয়েহে কোৱা হৈছে সিন্ধু নদীৰ উপত্যকাৰ ভাৰতবৰ্ষৰ উত্তৰ প্ৰান্ত, পাকিস্তানৰ পূব প্ৰান্ত, চীনৰ কেইবাটাও অঞ্চল আৰু আফ্ৰিকাৰ কেইবাটাও অঞ্চল, এই অঞ্চলবোৰ হয়তো প্ৰভাৱিত হ'ব পাৰে। এই অঞ্চলবোৰৰ মানুহৰ বাবে হয়তো ভয়াৱহ বাৰ্তা আহিব পাৰে যদি আৰু 2 ডিগ্ৰী চেলচিয়াছ উষ্ণতা বৃদ্ধি পায় আমাৰ বায়ুমণ্ডলত। এই বিষয়বোৰ আমি সহজতে উৰাই দিব নালাগে, আমাৰ চৰকাৰেই হওক বা উন্নত দেশৰ চৰকাৰেই হওক, কাৰণ তেওঁলোকে হয়তো ক'ৰবাত কাৰিকৰী দিশবোৰৰ সহায় লৈ হয়তো এই সকলো প্ৰতিকূলতা কিছু পৰিমাণে নেওচিব পাৰিব, কিন্তু কিমান দূৰলৈকে? যেতিয়া প্ৰকৃতিয়ে কাল অমানিশা নমাই সকলো কাৰিকৰী দিশ ফুটুকাৰ ফেনত পৰিণত হৈ পৰে, যিমানে টেকন'লজি ইউজ নকৰক কিয়, প্ৰকৃতিৰ ওচৰত কোনো টেকন'লজি জীয়াই থাকিব নোৱাৰে। সেয়েহে এই বাৰ্তাটো আমি সকলোৱে অতি গুৰুত্ব সহকাৰে লোৱা প্ৰয়োজন, আমি ভালদৰে এই কথাবোৰ বিবেচনা কৰাৰ প্ৰয়োজন। ধন্যবাদ।